আভ্যন্তরীণ জলপরিবহন বিভাগত চলিছে চরম অরাজকতা। বিভাগীয় রসিদ অবিহনে যাত্রীক লুটিছে লেচিয়ে, কুম্ভকর্ণ নিদ্রাত জলপরিবহন বিভাগৰ বিষয়া কর্মচারী। নিয়ন্ত্রণহীন আভ্যন্তরীণ জলপরিবহন বিভাগৰ ভূতভূতি সমূহ, উমানন্দলৈ যোৱাৰ ভূতভূতি সমূহৰ নাই কোনো টিকেটিঙৰ ব্যৱস্থা। টিকেট খুজিলে প্ৰিণ্টাৰ টিকেটৰ পৰিৱৰ্তে দিয়ে কেৱল লিখিত টিকেট। ৰাজ্যৰ আভ্যন্তৰীণ জলপৰিবহন বিভাগত চলিছে ব্যাপক লুণ্ঠনৰাজ। খোদ গুৱাহাটী মহানগৰীতেই ভূতভূতি নাৱত টিকট অবিহনে নিজ ইচ্ছামতে গৰাকীয়ে যাত্ৰীৰ পৰা লুটিছে টকা। চৰকাৰী নিৰীখৰ পৰিৱৰ্তে সংগ্ৰহ কৰিছে অত্যধিক ভাড়া। প্ৰথমে চাওক এই হাতে লিখা কাগজখনলৈ। কাছাৰীঘাটৰ পৰা উমানন্দলৈ যোৱাৰ নামত এজন ব্যক্তিৰ পৰা লয় 200 টকা পৰ্যন্ত, কিন্তু যাত্ৰীয়ে বিচাৰিলে ভূতভূতিৰ গৰাকীয়ে দিব নোৱাৰে বিভাগীয় টিকট। ইয়াৰ পৰিৱৰ্তে এখন বগা কাগজত চহী কৰি দিয়ে যাত্ৰীক। চৰকাৰী টিকট কত বুলি সাংবাদিকে প্ৰশ্ন কৰাত ভূতভূতিৰ গৰাকীৰ চালে বেৰে কোবোৱা উত্তৰ। বিভাগক বাৰে বাৰে কোৱাৰ পিছতো হেনো প্ৰদান কৰা নাই অনলাইন অথবা অফলাইন টিকট। এনেদৰে কেৱল বহীত নাম লিখিয়েই দায়িত্ব সামৰিছে এইসকল লোকে। টিকেটৰ কথা আমি কৈছোঁ, বহুত কেইবাৰ কৈছোঁ, আগৰ মাজতে কৰিছিল, মাজতে কৰাৰ পিছত মানে আপোনাৰ 6-7 মাহ কৰিলে ই টিকেটিং কৰাৰ পিছত আকৌ বন্ধ কৰি দিলে বাৰিষাৰ কাৰণে। আকৌ এতিয়া সৰকালি মানে পানী শুকাইছেতো, পূজাৰ পিছৰ পৰা কৰিম বুলি কৈছোঁ। বিভাগে মানে পূজাৰ পিছৰ পৰা কৰিম বুলি কৈছে আমাক। আমি বিভাগক সদায় জনাই আছোঁ, বাৰে বাৰে কোৱা হৈছে তাৰমানে ই টিকেটিংটো কৰি দিয়ক, কৰা নাই বিভাগৰতো, নাইতো আপোনাৰ ছ'চাইটিৰ আণ্ডাৰত আছে, ছ'চাইটিয়ে কৰা নাই। আভ্যন্তরীণ জলপরিবহন বিভাগের বিষয়ার গাফিলতি তথা দায়িত্বহীনতার বাবেই খোদ মহানগরীতে চলিছে এনে চূড়ান্ত অনিয়ম। ভূতভূতির গৰাকীয়ে নিজৰ ময়মতালিৰে চলাইছে যাতায়াত ব্যৱস্থা। অভিযোগ অনুসৰি মোটা অংকৰ কমিশনৰ বিনিময়ত গুৱাহাটীৰ বাৰঘাটৰ দায়িত্বত থকা একাংশ বিষয়াই জনতাক মুকলি লুণ্ঠনৰ লাইচেন্স দিছে ভূতভূতির গৰাকীক। ৰহস্যজনকভাৱে নিৰ্বিকাৰ বিভাগীয় মন্ত্ৰী। একেদৰে বিভিন্ন সময়ত নাও দুৰ্ঘটনা হলে খৰিয়ালৰ চকুপানীটোকে বিভাগীয় মন্ত্ৰীয়ে, কিন্তু গুৱাহাটীৰ ভূতভূতিত নাই যাত্ৰীৰ পৰ্যাপ্ত নিৰাপত্তা ব্যৱস্থা। গুৱাহাটীত চলি থকা এই লুণ্ঠনৰাজৰ ওপৰত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কিয় নলয় প্ৰয়োজনীয় ব্যৱস্থা, সেইটো যেন সাধাৰণ জনতাৰ বাবে হৈ পৰিছে দুৰ্বোধ্য। গুৱাহাটীৰ পৰা হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।